নমস্কাৰ ওয়েলকাম টু ষ্টাডি টু লাৰ্ণ দিস ইজ ফনিতা দেৱী আজি আৰম্ভ কৰিবলৈ লৈছো ক্লাছ 10 ৰ ইংলিছ নেলসন মেণ্ডেলা চেপ্টাৰ 2 লং ৱাক টু ফ্ৰীডম Apartheid is a political system that separates people according to their race. Can you say which of the three countries named below had such a political system until very recently? United States of America, South Africa and Australia. Apartheid, yate jitu apartheid word ase, this one very important. Apartheid শব্দটো হল ইয়াৰ মিনিং কি, what does apartheid refers এনেকুৱা আহিব পাৰে। সো এটিকে apartheid আমি জানিব লাগিব। Apartheid is a political system, এটা ৰাজনৈতিক তন্ত্ৰ that separates people according to their race, মানে to their people বিলাকক separate কৰে, পৃথক কৰে তেওঁলোকৰ গাৰ বৰণ, শৰীৰৰ বৰণ, দেহৰ বৰণ অনুযায়ী। যেনেকুৱা যদি হোৱাইট ব্লেক একেলগে লগ হৈছে তেতিয়া হোৱাইট পিপল এণ্ড ব্লেক পিপল, there are two groups আৰু যিটো সিস্টেমে এই হোয়াইট আৰু ব্ল্যাকক সেপাৰেট কৰে হেতুকে এপাৰ্থাইড বুলি কোৱা হয়, কাৰণ গাৰ বৰণৰ ওপৰত বেস কৰি তাক সেপাৰেট কৰা হৈছে আৰু এই সিস্টেমটোকে কি বুলি কোৱা হয়, এপাৰ্থাইড। Can you say which of the following three countries named below had such a political system until very recently? Actually আমি যেটো পঢ়িব গৈ আছো হেতুৱে হ'ব এটো সাউথ আফ্ৰিকাত very recently হৈছে। Have you heard Nelson Mandela? মানে তুমি নেলসন মেণ্ডেলাৰ বিষয়ে কেতিয়াবা শুনিছানে? Nelson Mandela and his African National Congress, মেণ্ডেলা আৰু আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ, যেনেকুৱা ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ তেতিয়া আফ্ৰিকাত তেনেকুৱা ন্যাশনাল কংগ্ৰেছ আছিল আৰু সেই এটা ৰাজনৈতিক দল হয়, ৰাজনৈতিক পলিটিক্যাল পাৰ্টি আৰু সেই পলিটিক্যাল পাৰ্টিটোৰ নাম আছিল আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ। স্পেন্ড এ লাইফ টাইম ফাইটিং এগেইনষ্ট এপাৰ্থাইড। তেওঁলোকে কি কৰিছিল, সেই আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ যেটো ৰাজনৈতিক দল বা পলিটিক্যাল পাৰ্টি আছিল আৰু মেণ্ডেলাই গোটেই লাইফ টাইম ফাইট কৰিছিল কাৰ বিপৰীতে, এপাৰ্থাইড যেটো আমাৰ বৰ্ণভেদে বিভাজন কৰিছিল সেই পলিটিক্যাল সিস্টেমটোৰ এগেইনষ্টত সিহঁতে ফাইট কৰিছিল। মেণ্ডেলা had to spend 30 years in the prison. মেণ্ডেলাই কিমান বছৰ প্ৰিজনত আছিল, প্ৰিজন মানে জেলত আছিল 30 years তেওঁ জেলত আছিল। Finally, democratic elections were held in South Africa in 1994. আৰু finally কি হৈছিল 1994 এটা ডেমোক্ৰেটিক ইলেকশন এটা হেল্ড কৰিছিল আৰু মেণ্ডেলা তাতে কি হৈছিল, সেই ইলেকশনটো জিকি মেণ্ডেলা became the first black president of new nation, মানে মেণ্ডেলাই প্ৰথম ব্ল্যাক প্ৰেসিডেন্ট হ'বলৈ সক্ষম হৈছিল। In this extract from his autobiography Long Walk to Freedom, Mandela speaks about a historic occasion, the inauguration. মানে কি কৈছিল যে মেণ্ডেলাৰ এখন অটোবায়োগ্ৰাফি আছিল, সেই অটোবায়োগ্ৰাফিখনৰ নাম হল লং ৱাক টু ফ্ৰীডম আৰু এই লং ৱাক টু ফ্ৰীডম যিখন অটোবায়োগ্ৰাফি আছে সেই অটোবায়োগ্ৰাফিখনৰ পৰাই এই পঢ়াটো যেটো নেলসন মেণ্ডেলা আমি পঢ়িবলৈ পাই আছো সেই পঢ়াটো লোৱা হৈছিল, এক্সট্ৰাক্ট কৰা হৈছিল আৰু মেণ্ডেলাই এই যেটো আমি যেটো পঢ়িম এতিয়া সেই পঢ়াটোত গোটেই সেই ইনগ্ৰেচনৰ কথাখিনিকে তেওঁ কৈছে। Can you guess what the occasion might be? আৰু occasion কেনেকুৱা আছিল এইবোৰৰ কথা কৈছে আৰু হেতু হৈছিল 10 মে 1994 ত হৈছিল। Mandela became South Africa's first black president. গটিকে যদি কোৱেশ্চন আহে যে সাউথ আফ্ৰিকাৰ প্ৰথম ফাৰ্স্ট ব্ল্যাক প্ৰেসিডেন্ট কোন, who was the first black president of South Africa, তো আমি কি ক'ব লাগিব, নেলসন মেণ্ডেলা। Nelson Mandela has become South Africa's first black president after more than 3 centuries of white rule. প্ৰথমে কি আছিল নেলসন মেণ্ডেলা যেতিয়ালৈকে ফাৰ্স্ট মানে ব্ল্যাক প্ৰেসিডেন্ট হোৱা নাছিল তাৰ আগতে কাৰ ৰুল চলিছিল, হোৱাইট ৰুল, আৰু কিমান দিন চলিছিল বা কিমান সময় চলিছিল, 3 centuries. Mr. Mandela's African National Congress, যাক সংক্ষেপতে কি বুলি কোৱা হয়, ANC যেনেকৈ ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছক কি বুলি কোৱা হয়, INC বুলি কোৱা হয়। ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছক ইণ্ডিয়ান I for Indian আৰু N for national or C for Congress, তো ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ বুলি কোৱা হয় আমাৰ যেটো ইণ্ডিয়াৰ ন্যাশনাল কংগ্ৰেছ ৰাজনৈতিক দল আছে হেতুক ইণ্ডিয়ান ন্যাশনাল কংগ্ৰেছ। গতিকে আফ্ৰিকাত যেটো ন্যাশনাল কংগ্ৰেছ যেটো ৰাজনৈতিক দল আছে হেতুক আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ বুলি কোৱা হয় আৰু এই আফ্ৰিকান ন্যাশনাল মেণ্ডেলাৰ যেটো আফ্ৰিকান ন্যাশনাল যেটা মেণ্ডেলা লিডাৰশিপ কৰিছিল তাতে আফ্ৰিকান ন্যাশনাল কংগ্ৰেছ পাৰ্টিয়ে কি কৰিছিল, অন কৰিছিল যেটো 1994 ত যেটো ইলেকশন ডেমোক্ৰেটিক ইলেকশন হৈছিল তাতে টোটাল সিট আছিল আমাৰ কিমানটা, 400টা, তাৰে ভিতৰত সিহঁতে অন কৰিছে
252 that is very important mood seat asile 400 ta aru tare hihote seat jikisile 252 in the first democratic elections of South Africa's history. The inauguration aru jetia first black president hosile tetia eta inauguration ki korisile occasion eta patisile held korisile otike he inauguration to court patisile the inauguration ceremony took place in the Union Buildings amphitheatre in Pretoria. Gotike etu important court patisile the Union Buildings amphitheatre in Pretoria. Yate pota hoisil. Today attended by politicians and dignitaries from more than 140 countries around the world. Gotei world or jimanbur countries ase tare 140 মানে 140 তকে বেছি কান্ট্ৰিৰ পলিটিশিয়ানস আৰু ডিগনিটাৰিজ আহি কি কৰিছিল তাতে এটেন্ড কৰিছিল মানে হে ইনগ্ৰেচনত এটেন্ড কৰিছিল never again will this beautiful land experience the oppression of one by another said Nelson Mandela in this address আৰু তেওঁ তাতে কি কৈছিল never again will this beautiful land experience etu teor obhiggota hoisil an karo dara howa nai otike teo obhiggota korise first time aru etu never again aru ke teo nohoy jubilant scenes on the streets of Pretoria followed the ceremony with blacks white and colors celebrating together aru kenekwa hoisile tate eta jubilant scenes hoisile tate streets of Pretoria followed the ceremony with black white sobe ekaloge mili celebrate korisile aru 100,000 South Africa men, women, children, all races, মানে সকলো white, black, যিবোৰ কালাৰৰ মানুহ আছিল white আৰু black এ হয় generally তো সবে মিলি কিমান আছিল আফ্ৰিকাৰ মানুহ white black মিলি কিমান হৈছিল 100,000 people তাতে গুট খাইছিল আৰু তেওঁলোকে গান গাইছিল হিহঁতে ডান্স কৰিছিল 4 days আৰু Nelson Mandela full নাম to Nelson Mandela নহয় the full name of Nelson Mandela is Nelson Mandela Mandela এটো সদায় মনত ৰখা উচিত কাৰণ কেতিয়াবা ফুল নাম লিখিবলৈ আহিব পাৰে বা অপচনত থাকিব পাৰে গতিকে Nelson Mandela Nelson Mandelaৰ ফুল নেম এতিয়া আমি মাল্টিপল চয়েস কোৱেশ্চনস কেইটামান ইয়াৰ ওপৰত বেস কৰি যিবোৰ মাল্টিপল চয়েস কোৱেশ্চনস হয় তাৰ ওপৰত আমি অলপ ডিসকাস কৰো প্ৰথম কোৱেশ্চনটো হ'ল apartheid refers to মানে apartheid মানে কি Apartheid is a political system. I mean, to first A number to say a political system that separates people according to their race, to their caste. Mane caste jane jeneko OBC, MOBC, ST, SC ebu caste. Gotike caste অনুযায়ী মানুহবোৰক ভগোৱা মানে পৃথক কৰা হৈছিল নেকি তেনেকুৱা ধৰণৰ এটা political system আছিল নেকি Second to a political system that separates people according to their religion তেওঁলোকৰ ৰিলিজন মানে ধৰ্মৰ ওপৰত ভিত্তি কৰি বা বেস কৰি এনেকুৱা এটা পলিটিক্যাল বা ৰাজনৈতিক তন্ত্ৰ আছিল নেকি যেটোৱে মানুহক ধৰ্মৰ ওপৰত ভিত্তি কৰি ভগাইছিল নহয় এটো নহয় a political system that separates people according to their race হয় এটো হয় to their race মানে শৰীৰৰ দেহৰ বৰণৰ ওপৰত ভিত্তি কৰি যেটো পলিটিক্যাল তন্ত্ৰই মানুহক ভাগ কৰিছিল হেতুকে কি বুলি কোৱা হয় apartheid ডি নাম্বাৰটো none of the above এটো নহয় গতিকে এনসাৰ হ'ব আমাৰ ইয়াতে সি যে according to their race মানে মানুহৰ ৰেছৰ ওপৰত ভিত্তি কৰি মানুহক ভগোৱা হৈছিল পৃথক কৰা হৈছিল বা বৰ্ণভেদতা কৰা হৈছিল Next, which of the three countries named below had apartheid until very recently? Eto ami pai aisu United States of America no hobo Australia no hobo eto South Africa B option. Number 3, the first black president of South Africa is কোন হবো এটো আমি জানো নেলসন Mandela এটো ডি নাম্বার 2 হবো এই কেইটা প্রমিনেন্ট এওঁলোক এই যে ৰবাৰ্ট Sobukwe অলিভাৰ টাম্বো ওয়াল্টাৰ সিসুলু এই তিনিওজন প্রমিনেন্ট পারসন হয় প্রমিনেন্ট ব্যক্তি ইহঁতেও কি কৰিছিল সেই যেটো ইনগ্ৰেচন বা যেটো আমাৰ ফাইট কৰিছিল এগেইনষ্ট ইহঁতেও ইনভলভ আছিল আৰু ইহঁতে সেই সেৰেমনিটোত আহিছিল Next, গটিকে ইয়াতে आंसर হ'ব D 3 number answer D. Number 4, in South Africa the first democratic election held in 1947, in 1950, in 1994, in 1946. ইয়াতে आंसर হ'ব 1994. 10 May আৰু যদি কেতিয়াবা 10 May থাকে গটিকে 10 May 10 May inauguration to পতা হৈছিল আৰু ইলেকশন ডেমোক্ৰেটিক ইলেকশন to হৈছিল 1994 Number 5, Nelson Mandela had to spend in prison for 30 years
5 years 19 years 7 years Nelson Mandela spent মানে কাটিছিল সময় স্পেন্ড কৰিছিল ইন প্ৰিজন জেলত কিমান বছৰ 30 years 5 years 19 years 7 years ইয়াতে অপশন আনসাৰ হ'ব A 30 years now next 6 the name of the autobiography of Nelson Mandela is Nelson Mandela autobiography খনৰ নাম কি A option the story of my experiments with truth number B wings of fire number C long walk to freedom number D none of the above তো ইয়াতে যেটো A option আছে the story of my experiments with truth এইখন মহাত্মা গান্ধীৰ autobiography হয় number B wings of fire এইখন APJ আব্দুল কালামৰ autobiography হয় এইখনৰ autobiography তো आंसर হ'ব আমাৰ C ইয়াতে C none of the above নহব তো long walk to freedom এইখন নেলসন মেণ্ডেলাৰ autobiography next after the first democratic election in South Africa then in the inauguration ceremony held number A on 10 May 1994 on 10 July 1994 on 10 January 1994 on 10 November 1994 ইয়াতে যেটো সন দিয়া আছে ইয়াৰ দিয়া আছে 1994 1994 সবতে 1994 এ দিয়া আছে গটিকে ইয়াতে 10 10 দিয়া আছে কিন্তু যেটো মান্থৰ যেটো নেম মাহৰ যেটো নেম হেতু বেলেগ দিয়া আছে গটিকে মে জুলাই জানুৱাৰী নৱেম্বৰ এটো জানিব লাগিব গটিকে ইয়াতে आंसर হ'ব 10 May 1994 যেটো A অপশন হেতু আমাৰ কারেক্ট অপশন next Number 8 in the first democratic election of South Africa's history ANC party on 152 of the edu koisu je ANC African National Congress jetia first South Africa jetia first democratic election hoisile tetia hihote kimanta seat aru kimanor bhitorot gotike ami yate keneke option etu mono rakhibole 400 asile asa 400 seat asile tare bhitorot kiman jikisile to yate kuntu option mane hobo ei side ar gotike 400 duta ase baki dutat ki ase এটো তো এ যেটো অপশন হেতু 400 আছে আকো যেটো ডি অপশন হেতু 400 আছে 445 আর 500 এই দুটা নহয় গটিকে এই দুটা ডাইরেক্ট ক্যান্সেল এই দুটা আমাৰ ক্যান্সেল হৈ গল এটো ক্যান্সেল সি নাম্বার ক্যান্সেল আমি দুটা চাবই না লাগে নেক্সট থাকিল এ আৰু বি গটিকে যদি জিকিব লাগে তেতিয়া আধাতকে বেছি পাব লাগে মানে 200 ততকে বেছি গটিকে 152 তো 200 ততকে বেছি নহয় মানে যদি আমি 400 ক যদি ভাগ কৰো সমানে ভাগ কৰো 200 হয় আকৌ জিকিব লাগিলে 200 ততকে বেছি পাব লাগিব গটিকে যেটো এ অপশন হেতু তো 200 ততকে বেছি নহয় গটিকে থাকিল অপশন কি ডি গটিকে 252 of the 400 seats next 9 number 8 gotike yar answer to hol D 9 number the inauguration ceremony took place the Union Buildings amphitheatre etuo hoy tar bisot next B jitu option ase Pretoria etuo hoy Australia etu baru no hoy kintu A B dutai hoy কিন্তু যদি আমি ডি অপশনটো চাও দা ইউনিয়ন বিল্ডিংস amphitheatre in Pretoria ইয়াতে ইউনিয়ন বিল্ডিংস amphitheatre হেতু আছে আৰু প্ৰেটৰিয়া দুয়োতে আছে গটিকে আমি A B select নকৰি কোনটো select কৰিম আমি D অপশনটো select কৰিম গটিকে D টু आंसर synonym of amphitheatre মানে synonym মানে সমাৰ্থক শব্দ amphitheatre সমাৰ্থক শব্দ কোনটো back stage যেটো স্টেজৰ পিছফালে যেটো থাকে হেতু back stage theater in the round ব্রেক রুম যেটো আমি যেটো রুমত মানুহে ব্রেক লয় হেতু নেকি রুফ মানে আমাৰ যে ঘৰৰ কি বুলি কয় হেতু যেটো টিন মানে রুফ টিন থাকে ঘৰৰ ছাল হেতু রুফ গটিকে রুফটো নহয় এমফিথিয়েটাৰ এটা এনেকুৱা এটা বস্তু এনেকুৱা এইখন যদি আমাৰ স্টেজ হয় গটিকে ইয়াতে ৰাউন্ড কে আমাৰ কি থাকিব রাউন্ড মানে থিয়েটার ইন দা রাউন্ড আৰু ইয়াতে বহিবলে জায়গা হাৰি পাতি থাকিব গটিকে এইটো আমাৰ आंसर হ'ব থিয়েটার ইন দা রাউন্ড এমফিথিয়েটার মানে নেক্সট ভিডিওত এমফিথিয়েটার দেখিবলৈ চেষ্টা কৰিম গটিকে ইয়াতে 10 যেটো আমাৰ 10 ৰ যেটো সিনোনিমস অফ এমফিথিয়েটার হ'ব হেতু থিয়েটার ইন দা রাউন্ড গটিকে আমাৰ এইখিনিয়ে আজিলৈ ইমানেই থ্যাংক ইউ প্লিজ লাইক শেয়ার এন্ড সাবস্ক্রাইব